ডিব্ৰুগড়ৰ 115 নং মৰাণ সমষ্টিৰ অন্তৰ্গত মেডেলা সংৰক্ষিত বনাঞ্চলৰ কাষৰীয়া মইনামিৰি গাঁৱত বিধায়ক চক্ক গগৈ উপস্থিত হৈ অঞ্চলটোৰ উন্নয়নৰ দিশত চলি থকা কেতবোৰ কামৰ বুজ লয় আৰু ইয়াৰ লগতে সংগতি ৰাখি ইতিমধ্যে এই অঞ্চলৰ ৰাইজৰ বাবে বাৰিষাৰ সহায় হোৱাকৈ নিৰ্মাণ কাৰ্য চলি থকা এটি হাইলেণ্ডৰ শুভ উদ্বোধন কৰে বিধায়ক চক্ক গগৈয়ে। এম জি এনেগাৰ আঁচনিৰ অধীনত 9,47,000 টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ হোৱা এই হাইলেণ্ডে বাৰিষা এই অঞ্চলৰ পশুধনক সকাহ প্ৰদান কৰিব বুলি আশা কৰা হৈছে। ইফালে এই হাইলেণ্ডৰ উদ্বোধনী অনুষ্ঠানৰ লগত সংগতি ৰাখি এই অঞ্চলতে এখনি সাপ্তাহিক বজাৰো শুভ উদ্বোধন কৰে বিধায়কগৰাকীয়ে। এই দিশত চক্র গগৈ কিছু মন্তব্য আছে, মন্তব্য দাঙি ধৰিছোঁ। কলাখোৱা পঞ্চায়তৰ একেবাৰে এখন হিমামুৰীয়া গাঁও মইনামিচিং গাঁও, এই কাষত চেঁচা নৈখন আছে, সিটো পাৰেই আমি যদি গুচি যাওঁ তো আমি থাওৰা সমষ্টি পাম। গতিকে এই হিমামুৰীয়া গাঁওখনৰ ৰাইজৰ যি মৰম আৰু স্নেহ, এই মৰমৰ বান্ধোনে আমাক এইখিনিলৈ মাতি আনিছে আৰু আজি আহি গাঁওখনৰ যুৱকসকলে আন্তৰিকতাৰে ইয়াত এখন বজাৰ স্থাপন কৰিবৰ কাৰণে ব্যৱস্থা কৰিছে। সেই বজাৰৰ আজি আমি শুভ আৰম্ভ কৰিছোঁ। আজি দিনটোৰ পৰা সোমবৰীয়া প্ৰতি সোমবাৰে সপ্তাহত এদিনকৈ ইয়াত বজাৰ বহিব আৰু গাঁওখনৰ উদ্যমী যুৱকসকলে আমাৰ পঞ্চায়তৰ সন্মানীয়া সভানেত্ৰী ডাঙৰীয়ানীৰ উদ্যোগত লগ লাগি পেলাই ইয়াত এখন বজাৰ স্থাপন কৰিবৰ কাৰণে যি ব্যৱস্থা কৰিছে মই আনন্দিত হৈছোঁ। ইফালে পূৰ্বৰ শাসিত কংগ্ৰেছ চৰকাৰৰ তুলনাত বিজেপি চৰকাৰখনৰ জৰিয়তে সমষ্টিৰ নানা অঞ্চলত গুৰুত্বপূৰ্ণ উন্নয়নৰ কথা অৱগত কৰিছে বিধায়কগৰাকীয়ে। ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে যি কাম কৰে ই কাহানিও আধৰুৱা কাম নকৰে। আমি যি কৰিম সম্পূৰ্ণ কৰিম, কাম আৰম্ভ কৰিছিলোঁ। হঠাৎ বানপানী যেতিয়া বাৰিষা নামি আহিল, নামি অহাৰ কাৰণে ইয়াৰ ভিতৰৰ পানীখিনি জাম হৈ গ'ল। কলাখোৱা পথাৰত, লেজাই পথাৰত পানী একেবাৰে ভৰমাৰ হৈ গ'ল। হৈ যোৱাৰ লগে লগে পানীখিনি উলিয়াই দিবৰ কাৰণে আমি পূৰ্বৰ যিটো শ্লুইচ গেট আছিলে সেই শ্লুইচ গেটটোৱে সৰকিব নোৱাৰা অৱস্থা হোৱাৰ বাবে আমি সেইটোক নতুনকৈ কটাই দিলোঁ যাতে পানীখিনি সোনকালে ওলাব পাৰে আৰু তেনেধৰণে ৰাইজক বানমুক্ত কৰিবৰ কাৰণে প্ৰয়াস চলোৱা হৈছিল। মই যেতিয়া ইয়াত ভিজিটত আহিছিলোঁ তেওঁ ৰাইজক মই বুজাই কৈছিলোঁ, ৰাইজে সন্মতিও হৈছিল। কিন্তু তাৰ মাজতে দুই এগৰাকী মানুহটো এনেকুৱা থাকে যে সমাজত কিবা আমাৰ বিৰুদ্ধে কিবা মিছা কথা বেয়া কথা ক'বলৈ পালে ভাল পায়, তো সেইসকলে প্ৰচাৰ কৰি আছে। কিন্তু আপোনালোকক আমি দায়িত্ব সহকাৰে কৈছোঁ, মই মৰাণ সমষ্টিৰ জনপ্ৰতিনিধি হিচাপে কৈছোঁ যে ইয়াত যিমানকেইটা পুৰণি গেট আছিল গোটেইকেইটা গেট নতুনকৈ নিৰ্মাণ কৰা হ'ব আৰু আগন্তুক এই জানুৱাৰী মাহৰ ভিতৰত আমি কাম আৰম্ভ কৰিম আৰু যিদিনা অপেনিং কৰিম আপোনালোককো মাতিম, আপোনালোকে নিজে আহিব দেখিব। একদম নিশ্চিত কথা, কেৱল এই মঠাউৰিয়ে নহয়, আপুনি যদি আজি চাই অধ্যয়ন কৰে লেজাই আৰু কলাখোৱা পঞ্চায়তৰ ভিতৰলৈ যদি গৈ অধ্যয়ন কৰে আপোনালোকে দেখিব যে ইচ এণ্ড এভৰি কৰ্ণাৰ অফ দ্য পঞ্চায়ত প্ৰত্যেকটো চুকে কোনে আপুনি আজি পকা ৰাস্তা দেখিবলৈ পাব। আপুনি ভাবকচোন এই নামনি বৰদৈবামৰ পৰা উজনি বৰদৈবামলৈকে এই যি ৰাস্তা কোনোবাই সপোনো হয়তো দেখা নাছিল, কিন্তু আজি বিজেপি চৰকাৰৰ দিনত মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত আজি এই কাম সম্ভৱ হৈছে আৰু আগন্তুক সময়ছোৱাত পুনৰ সমষ্টিবাসীৰ জৰিয়তে বিধানসভাৰ টিকট লাভ কৰি সমষ্টিৰ উন্নয়নৰ দিশত মনোনিৱেশ কৰাৰ কথা অৱগত কৰে সংবাদ মাধ্যমৰ আগত বিধায়ক চক্ৰ গগৈয়ে। 100 জনো যদি যোগ্য মানুহ থাকে 100 জনক বিধায়ক পাতি দিব নোৱাৰে, বিধায়ক এজনেই হ'ব আৰু দলে যিজনক দিব সেইজনেই আমাৰ প্ৰাৰ্থী। গতিকে মই বৰ্তমানৰ শাসকীয় দলৰ ষ্টেণ্ডিং MLA হিচাপে মই কোনো ৰাইজৰ ওচৰত কোনো দোষী সাব্যস্ত নোহোৱাকৈ, দলৰ ওচৰত কোনো দোষী সাব্যস্ত নোহোৱাকৈ যোৱা 4.5 বছৰ গভীৰ আন্তৰিকতা আৰু ত্যাগৰ ভাৱনাৰে কাম কৰি আছোঁ। আমি এনেকুৱা নহয় যে অকল MLA হৈ পেলাই কেৱল মাত্ৰ দায়িত্ব পালন কৰিছোঁ, আমি ৰাইজক ত্যাগৰ ভাৱনাৰে এটা সমাজৰ প্ৰতি আদৰ্শ হ'বৰ নিমিত্তে আমি কাম কৰি আছোঁ। গতিকে সেই কামৰ আধাৰত আগন্তুক দিনত বিচাৰ কৰি দলে নিশ্চয় আমাকে টিকেট প্ৰদান কৰিব আৰু আমি আগবাঢ়ি যাম, কাৰণ আমাৰ এতিয়াও বহুত আধৰুৱা সপোন আছে। এজন বিধায়কে 5 বছৰত এটা সমষ্টি নিৰ্মাণ কৰিব নোৱাৰে, কিন্তু আপোনাক আজি মই ক'বলৈ পাই আনন্দিত হৈছোঁ যে 70% ৰোডছ অৰ্থাৎ 70%
কৈ অধিক রাস্তা ইতিমধ্যে সমষ্টিটোত আমি নির্মাণ কৰিছো। বাকি 30ৰ পৰা 35 শতাংশ যে রাস্তা বাকি আছে অহা 5টা বছৰ যদি দলে আৰু ৰাইজে যদি মোক দায়িত্ব দিয়ে নিশ্চিতভাৱে মই আপোনাক কৈছো যে অহা 26 চনৰ নিৰ্বাচনত আপুনি মোৰ ওচৰত আহিব দেখুৱাই দিম যে মৰাণ সমষ্টি কেনেকে নতুনকে পুনৰ নিৰ্মাণ কৰি পেলোৱা। আৰু আজি এই গুৰুত্বপূৰ্ণ অনুষ্ঠানটিত বিধায়ক চক্ৰ গগৈ লগতে কলাখোৱা গাঁও পঞ্চায়তৰ সভানেত্ৰী মৰমী সন্ধিকৈ ডিব্ৰুগড় জিলা এছ টি মচৰ সভাপতি নবীন মিলি লৰুৱা জিলা পৰিষদৰ সদস্য কালীপ্ৰসাদ মিলিকে ধৰি বিভিন্নগৰাকী গণ্য মান্য ব্যক্তি উপস্থিত আছিল। নিউজ ডেস্ক ৰিপৰ্ট, আৰ ভি টিভি।